रब्बी अऊजुबिका मिन हमजाती सयातीन व अऊजुबिका रब्बी अय्यहदुरून। बिस्मिल्लाहिर रहमानिर रहीम। रब्बी इस्राहली सदरी व यस्सिरली अम्री व हलुल उक़दतम मिन लिसानी यफ़क़हु क़ौली। रब्बी जिदनी इल्मन। प्रिय দর্শকবৃন্দ, আপোনালোক আটাইলৈকে জনাইছো শান্তি বৰ্ষণৰ আহ্বান। সালামুন আলাইকুম। আপোনালোক সকলোৰে প্ৰতি মহান আল্লাহৰ শান্তি বৰ্ষিত হওক। আমাৰ এই একমাত্ৰ পথ নামৰ ইউটিউব চেনেলটিৰ মুখ্য শ্লোগান কোরআন বুজক জীৱন গঢ়ক। এই আহ্বানেৰে ইনশাআল্লাহ আমি আগবাঢ়িব লৈছো এই বিস্ময়কৰ মহাগ্ৰন্থ আল কোরআনৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ 165 নং খণ্ডটিলৈ। মই মুক্তাবুল হুছেইনে আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমন্ত্ৰণ জনাইছো আল্লাহৰ এই কিতাপৰ প্ৰতি, অৰ্থাৎ আল কোরআনৰ প্ৰতি। আহক ইনশাআল্লাহ আমি প্ৰত্যেকে এই কোরআন বুজি ইহকাল আৰু পৰকালৰ বাবে আমাৰ জীৱন গঢ়াৰ বাবে আমি প্ৰত্যেকে সংকল্পবদ্ধ হওঁ। আৰম্ভ কৰিব লৈছো কোরআন মজিদৰ 8 নং সূৰা আল আনফালৰ 14 নং আয়াতৰ পৰা। বিস্মিল্লাহিৰ ৰহমানিৰ ৰহিম। যালিকুম ফাজুকুহু ওয়া আন্না লিল কাফিরিনা আযাবান নার। প্ৰিয় দৰ্শকবৃন্দ, ইতিমধ্যে প্ৰসংগৰ ধাৰাবাহিকতা আমি ইয়াৰ আগৰ খণ্ডত দেখি আহিছো যে মহান আল্লাহে প্ৰকৃততে অদৃশ্য জগতৰ অদৃশ্য শক্তিৰ দ্বাৰা এই পৃথিৱীত প্ৰত্যক্ষভাৱে তেখেতৰ কেনেধৰণৰ কাৰ্যক্ৰমণিকা চলাই থাকে বিশ্বাসী লোকসকলৰ প্ৰতি তথা অবিশ্বাসী লোকসকলৰ প্ৰতিও। আমি ইতিমধ্যে দেখিলো যেতিয়া এটা দলে আল্লাহৰ ওচৰত সহায় প্ৰাৰ্থনা কৰিছিল, সাহায্য বিচাৰিছিল, আল্লাহে তেতিয়া প্ৰতিশ্ৰুতি দি ক'লে যে নিশ্চয় মই তোমালোকৰ বাবে 1000 জন ফিৰিস্তা তোমালোকক সহায় কৰিবৰ বাবে মই দলে দলে ইজনৰ পিছত সিজনকৈ মই তোমালোকৰ ওচৰলৈ পঠাম। এই কথাই বিশ্বাসী লোকসকলৰ মনত যথেষ্ট তৃপ্তি দিলে, তেওঁলোকে মনত প্ৰশান্তি লাভ কৰিলে। পৰৱৰ্তী সময়ত মহান আল্লাহে তেখেতৰ দ্বাৰা প্ৰেৰিত ফিৰিস্তাসকলৰ প্ৰতি ওহী কৰি জনালে যে বিশ্বাসী লোকসকলে, যিসকলে ইমান আনিছে, তেওঁলোকৰ মানসিক স্থিতি সবল কৰিবৰ বাবে, মেণ্টেলি ষ্ট্ৰং কৰা কামত তেখেতসকলক ব্যস্ত হ'বৰ বাবে আল্লাহে ক'লে ফিৰিস্তাসকলক। আৰু আল্লাহে ক'লে মই অবিশ্বাসী লোকসকলৰ প্ৰতি সিহঁতৰ অন্তৰত এক আতংকৰ সৃষ্টি কৰি দিম। এনেধৰণৰ প্ৰাসংগিকতাৰে মহান আল্লাহে আমাক এই আয়াতসমূহৰ দ্বাৰা দেখুৱাইছে যে আমি চকুৰে নেদেখা ফিৰিস্তাসকলৰ দ্বাৰা মহান আল্লাহে কেনেদৰে প্ৰত্যক্ষভাৱে এই পৃথিৱীত বিভিন্ন ধৰণৰ কাম কৰাই আছে। আৰু সেই দিশটোৰ প্ৰতি আমি প্ৰত্যেকে বিশ্বাস সহকাৰে কথাবোৰ ল'ব লাগিব, যিহেতু আমি গাইবৰ ওপৰত ইমান তথা ফিৰিস্তাসকলৰ ওপৰত ইমান অনাটো আমাৰ ইমানৰ এক অন্যতম বিষয়। তাৰপাছত আল্লাহে ইয়াৰ আগৰ 13 নং আয়াতত মহান আল্লাহে ক'লে যে অবিশ্বাসকাৰীসকলৰ বাবে যথেষ্ট যন্ত্ৰণাদায়ক শাস্তি, আৰু এই শাস্তি তেওঁলোকৰ বাবে এইকাৰণেই যে তেনে লোকসকলে প্ৰকৃততে আল্লাহ আৰু তেখেতৰ বাৰ্তাবাহকৰ বিৰোধিতা কৰি আহিছে। আৰু আল্লাহে কৈছে যিয়ে আল্লাহ আৰু তেখেতৰ বাৰ্তাবাহকৰ বিৰোধিতা কৰিব, ফাইনাল্লাহ ছাদিদুল ইকাব, নিশ্চয় আল্লাহে সিহঁতৰ বাবে ৰাখিছে কঠোৰতকৈ কঠোৰতম শাস্তি। গতিকে বিষয়বস্তুৰ এই এনে প্ৰসংগৰ ধাৰাবাহিকতাৰে 14 নং আয়াতত মহান আল্লাহে কৈছে জালিকুম, এই যি কঠোৰ শাস্তি পোৱা লোকসকলক, অবিশ্বাসকাৰী লোকসকলক, যিসকলে বিষয়ে আল্লাহে কৈছে যিয়ে আল্লাহ আৰু ৰসুলৰ বিৰোধিতা কৰিব, তেনে লোকসকলৰ বাবে আছে
যন্ত্ৰণাদায়ক শাস্তি। গতিকে সেই লোকসকলৰ বিষয়ে পৰৱৰ্তী 14 নং আয়াতত কৈছে, জালিকুম, এই শাস্তি তোমালোকৰ বাবে, ফাজুকুহু, গতিকে এই শাস্তিৰ সোৱাদ তোমালোকে এতিয়া লোৱা। ওয়ান্না লিল কাফিরিনা আজাবান নার, আর যেহেতু লিল কাফিরিনা এনে অবিশ্বাসকারী সকলের বাবে আছে আজাবান নার, জুইর শাস্তি আছে অবিশ্বাসকারী সকলের বাবে। তার পরবর্তী আয়াত 15 নং আয়াতত মহান আল্লাহে কইছে, ইয়া আইয়ুহাল্লাজিনা আমানু, হে বিশ্বাস আনুতা সকল, ইজা লাকিতুম আল্লাযীনা কাফারু জাহফান ফালা তুওয়াল্লুহুমুল আদবারা। প্রিয় দর্শকবৃন্দ, আমি যোৱাটো খণ্ডতো আপোনালোকক আহ্বান জনাইছিলো, অনুরোধ জনাইছিলো, ইয়াতো আমি আপোনালোকক আহ্বান জনাব বিচাৰিছো, যেহেতু বিষয়বস্তু অদৃশ্যর বিষয়বস্তু, আল্লাহর প্রত্যক্ষ কথা বতরা ইত্যাদি বিষয়বস্তু ইয়াত চলি আছে, গতিকে এনে ধরনের বিষয়বস্তুব আমি বুঝি পাবর বাবে আমার অধ্যয়ন আয়াতর প্রতি চিন্তা আমি নিশ্চিতভাবে যথেষ্ট গভীরতারে আমি যাব লাগিব। গতিকে বিশ্বাসী লোকসকল সম্বোধন করে মহান আল্লাহে কৈছে, ইয়া আইয়ুহাল্লাযীনা আমানু, হে বিশ্বাসকারী সকল, ইজা লাকিতুম, যেতিয়া তোমালোকে লগ পাবা, মুখামুখি হবা, আল্লাযীনা কাফারু, যিসকলে অবিশ্বাস করেছে, জাফান, তেনে অবিশ্বাসকারীসকলক যেতিয়া তোমালোকে লগ পাওঁতে সিহঁতক আগবাড়ি অহা দেখা পাবা, জাফান, তেতিয়া বিশ্বাসীসকলৰ প্ৰতি আল্লাহে কৈছে, ফালা তুৱাল্লু হুম, তেতিয়া সিহঁতৰ পৰা তোমালোকে ঘূৰি নাহিবা, আল আদবাৰা, তোমালোকৰ পৃষ্ঠ প্ৰদৰ্শন কৰি তোমালোকে ঘূৰি নাহিবা। এই আদবাৰা শব্দটো প্ৰকৃততে কোৰআন মজিদত দুটা শব্দ ব্যৱহৃত হৈছে, জুহুৰা আৰু আদবাৰা। জুহুৰা প্ৰকৃততে আমাৰ পিঠি, দুয়োটাই প্ৰকৃততে পৃষ্ঠ প্ৰদৰ্শনেই বুজায়, কিন্তু শাব্দিক দিশৰ পৰা জুহুৰাই প্ৰকৃততে আমাৰ পিঠিৰ অংশটোক বুজায়, আৰু এই আদবাৰা শব্দটোৱে প্ৰকৃততে আমাৰ নিতম্বৰ অংশটোক বুজায়। এই আয়াতত আল্লাহৰ মুমিনসকলৰ প্ৰতি, বিশ্বাসীসকলৰ প্ৰতি আল্লাহে আহ্বান জনাই কৈছে যে, হে বিশ্বাসীসকল, যেতিয়া তোমালোকে অবিশ্বাসকাৰীসকলক আগবাঢ়ি অহা দেখিবা, বা সেই সময়ত তোমালোকে সিহঁতক লগ পাবা, তেতিয়া সিহঁতৰ পৰা তোমালোকে ঘূৰি, তোমালোকৰ পৃষ্ঠ প্ৰদৰ্শন কৰি তোমালোকে কেতিয়াও তাৰ পৰা ঘূৰি নাযাবা। গতিকে বিষয়বস্তুৰ পৰিৱেশ আমি বুজাৰ এইবাবে চেষ্টা কৰিব লাগিব। মহান আল্লাহে ইয়াত দুটি দলৰ বিষয়ে উল্লেখ কৰিছে, যিহেতু ইতিমধ্যে ইয়াৰ আগৰ আয়াতসমূহত আমি পাই আহিছো, মুখ্যতঃ এটা বিশ্বাসী আৰু আন এটা অবিশ্বাসী দল। গতিকে এই দুটা দল, যি সময়ত কোরআন নাজিল হৈছিল মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ প্ৰতি, আৰু তেখেতৰ কথাক, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ কথাৰ ওপৰত বিশ্বাস কৰি তেখেতৰ সহপাঠীসকলক মহান আল্লাহে ইয়াক বিশ্বাসী লোক বুলি আমাক দেখুৱাইছে। গতিকে তেনে বিশ্বাসী লোকসকলক এনে ধরনের আল্লাহর এই বাণী প্রচার করার ক্ষেত্র, যেহেতু পরিবেশ এক পৃথক ধরনের পরিবেশের মাজত আছিল সেই সময়ত, গতিকে তার বিপরীতে গৈ যেতিয়া আল্লাহর এই ওয়াহি হওয়া কিতাবর মেসেজ যেতিয়া মানুষের আগত দিব লগা হয়েছিল, তেতিয়া বিভিন্ন সময়ত বিরোধী অর্থাৎ অবিশ্বাসকারী লোকসকলের সত্যি মুখামুখি হব লগাত পৰিছিল, বিভিন্ন সময়ত হয়তো কিছু পরিমাণের সংঘর্ষরও সৃষ্টি হয়েছিল। গতিকে তেনে এক পরিবেশের বিষয়ে উল্লেখ করে মহান আল্লাহে বিশ্বাসী লোকসকলক কৈছে যে, হিয়ে বিশ্বাস আনুতা সকল, তোমালোকে যেতিয়া লগ পাবা আর দেখিবা অবিশ্বাসী লোকসকল তোমালোকৰ ফালে আগবাড়ি আহিছে,
তেতিয়া তোমালোকে তাৰ পৰা ঘূৰি তোমালোকৰ পিষ্ট প্ৰদৰ্শন নকৰিবা। পৰৱৰ্তী আয়াতত কৈছে ওয়ামান ইউৱাল্লিহিম, আৰু তোমালোকৰ মাজৰ যিসকলে ইউৱাল্লিহিম সিহঁতৰ প্ৰতি পিষ্ট প্ৰদৰ্শন কৰিব অৰ্থাৎ সিহঁতক দেখি ঘূৰিব, ইয়াওমাইজিন ডুবুৰাহু, সেই দিনটোত ডুবুৰাহু সিহঁতৰ পিষ্ট প্ৰদৰ্শন কৰি তাৰ পৰা যেতিয়া ঘূৰিব, ইল্লা মুতাহাৰিফান লি কিতালিন, মন কৰিব শব্দ কেইটা ইয়াত কিতাল শব্দ আহিছে, কিতাল শব্দ দি প্ৰকৃততে সেই দুটা দলৰ যেতিয়া মুখামুখি মোকাবিলাৰ অৱস্থাত তেওঁলোকৰ মাজত হয়তো কিছু পৰিমাণৰ সংঘৰ্ষ বা কথাৰ কটাকটি বা তৰ্কাতৰ্কি ইত্যাদি বিষয়বোৰক বুজাব। এই কিতাল বা কথা আমি চোৰা বাকাৰাতে ইতিমধ্যে এই বিষয়বোৰ আপোনালোকৰ আগত আমি দাঙি ধৰিব বিচাৰিছোঁ। এই কিতাল বা কাতালা বুলি কোৱাৰ লগে লগে প্ৰকৃততে ঢাল তৰোৱাল অস্ত্ৰ শস্ত্ৰ লৈ ইটো সিটোৰ মাজত যুদ্ধ কৰি কটা মৰা কৰি ব্লাড শ্বেড কৰি লুটপাত কৰা ইত্যাদি বিষয়বোৰৰ বিষয়ে প্ৰকৃততে এই কোৰাণে আমাক কোৰাণৰ আদৰ্শৰ পৰা কোৰাণৰ আয়াতৰ পৰা আমি তেনেধৰণৰ প্ৰকৃততে কথা বতৰা আমি প্ৰকাশ পোৱা আমি দেখিবলৈ পোৱা নাই। আৰু আল্লাহৰ বাণী প্ৰচাৰ কৰাৰ ক্ষেত্ৰত যিহেতু আল্লাহে কোৰাণত স্পষ্টকৈ ঘোষণা কৰিছে যে দিনৰ ক্ষেত্ৰত দিন পালনৰ ক্ষেত্ৰত কোনো জোৰ জবৰদস্তি নাই, লা ইকৰাহ ফিদ্দিনি, গতিকে তেনে এক আল্লাহৰ ঘোষণাৰ পাছত এই ধৰ্ম এই ইছলাম প্ৰতিষ্ঠাৰ নামত প্ৰকৃততে এক বৃহৎ বৃহৎ যি আমি ঐতিহাসিক যুদ্ধবোৰৰ বিষয়ে আমাক জনাই অহা হৈছে তেনেধৰণৰ প্ৰকৃততে ঢাল তৰোৱাল অস্ত্ৰ শস্ত্ৰ লৈ যুদ্ধ কৰাৰ পৰিৱেশ এই কোৰাণে মেছেজে প্ৰকৃততে আমাক দিয়া নাই। যিহেতু আল্লাহে এই দিন প্ৰচাৰ কৰাৰ ক্ষেত্ৰত কেনে ধৰণৰ আমি প্ৰস্তুতি ল'ব লাগিব, কেনে ধৰণৰ মানুহৰ লগত ব্যৱহাৰ কৰি কথা পাতিব লাগিব ইত্যাদি ইত্যাদি নীতি শিক্ষামূলক কথাবোৰ আল্লাহে আমাক জনাইছে, গতিকে এই কিতাল বা কাতালা শব্দবোৰ আমি যেতিয়াই পাম এই দিশটো আমি পাহৰি যোৱাটো উচিত কেতিয়াও হ'ব নালাগে যে আল্লাহে দিন প্ৰচাৰৰ ক্ষেত্ৰত কেতিয়াও জোৰ জবৰদস্তি কৰিব মনা কৰিছে, লা ইকৰাহ ফিদ্দিন বুলি কোৱা আছে। গতিকে তেনে এক হুকুমৰ পাছত এই দিন প্ৰচাৰৰ নামত প্ৰকৃততে ঢাল তৰোৱাল বা অস্ত্ৰ শস্ত্ৰৰ ফিজিকেল ৱাৰৰ কোনো অৱকাশ প্ৰকৃততে নাথাকে। যি কি নহওক ইয়াত আল্লাহে কৈছে আয়াতত ওয়ামাই ইউৱাল্লিহিম, আৰু যিয়ে সিহঁতৰ পৰা ঘূৰিব ইয়াওমাইজিন, সেই দিনটোত অৰ্থাৎ এই যি মোকাবিলা হোৱাৰ দিনটোৰ বিষয়ে ইয়াৰ আগৰ আয়াতত কৈছে, যেতিয়া অবিশ্বাসকাৰীসকল সিহঁতৰ পিনে যেতিয়া আগবাঢ়ি আহিব তেতিয়া সেই দিনটোত যিয়ে তাৰ পৰা ঘূৰিব ডুবুৰাহু সিহঁতৰ পৃষ্ঠ প্ৰদৰ্শন কৰি, কিন্তু তাত এটা আল্লাহে কণ্ডিশ্যন ৰাখিছে, দুটা কণ্ডিশ্যন, ঘূৰিব পৰাৰ কণ্ডিশ্যনটো কেনেধৰণে ৰাখিছে, ইল্লা মুতাহাৰিফান লি কিতালিন, একচেপ্ট সেই যি মোকাবিলাৰ বাবে যি পৰিকল্পনা যি ষ্ট্ৰেটেজি, এই ষ্ট্ৰেটেজি লোৱাৰ ক্ষেত্ৰত বিশ্বাসী লোকসকলে প্ৰকৃততে ঘূৰি পৃষ্ঠ প্ৰদৰ্শন কৰাটো অপৰাধ নহ'ব। আও অথবা মুতাহাইয়েজান ইলা ফিয়াতিন, মোতা হাইয়ে যান অথবা গৈ জইন হ'বৰ বাবে লগ লাগিবৰ বাবে, ইলা ফিয়াতিন সিহঁতৰ নিজৰ দলৰ সৈতে লগ হ'বৰ বাবে জইন হ'বলৈ যাওঁতে যদি পৃষ্ঠ প্ৰদৰ্শন কৰে
তেনে ক্ষেত্রত আল্লাহে কিন্তু এই ক্ষেত্রত বাধা দিয়া নাই। দুটা কন্ডিশনত আল্লাহে ইয়াক এক্সকিউজ করেছে। এটা কইছে যে তেখেতকলর এই মুখামুখি হওয়ার ক্ষেত্রত যে পরিকল্পনা, যে স্ট্রেটেজি থাকিব, সেই স্ট্রেটেজির ক্ষেত্রত যদি পৃষ্ঠ প্রদর্শন করে তেতিয়াহলে কোনো অসুবিধা না থাকিব, অথবা তেওঁলোকর নিজৰ দলত জয়েন হবর বাবে, লগ লাগিবর বাবে যদি আহুতে কিবা কারণত পৃষ্ঠ প্রদর্শন হয়, এই কথাটো আল্লাহর দৃষ্টিত কিন্তু অপরাধ নহব। কিন্তু একমাত্র এই দুটার বাহিরে বিশ্বাসী সকলক কইছে কোনো কারণত তোমালোকে সিহঁতর পৰা পৃষ্ঠ প্রদর্শন করে ঘুরি নাইবা। আর যদি যিসকলে ঘুরি যায় ফাকাদ বা বিগাদাবি মিনাল্লাহি, তেনেদরে যদি ঘুরি যায়, কারণ আয়াতর প্রথম অংশ তো মন করিব ওয়ামাই ইয়াতাওয়াল্লিহিম ইয়াউমাইজিন দুবুর আহু, এই লোক সকলক কইছে আর যিয়ে ঘুরি আহিব হিহতর পরা সেই দিন তো হিহতর পৃষ্ঠ প্রদর্শন করি, সেই লোক সকলের বিষয়ে কইছে ফাকাদ বা বিগাদাবি মিনাল্লাহি, তেন্তে নিশ্চিতভাবে হিহতে টানি আনিলে আল্লাহর পরা গজব। জাহান্নামা, আর তেনে লোক সকলের ঠিকানা হব জাহান্নাম। ওয়া বিইসাল মাসির, এই জাহান্নাম কি এক জঘন্য গন্তব্য স্থল। গতিকে বিষয়টো পরিবেশের লগত সামঞ্জস্য রাখি এটা পরিবেশ সৃষ্টি করে আমি আয়াতটো বুঝার চেষ্টা করলে ইনশাআল্লাহ আয়াত আমার বাবে স্পষ্ট হয়ে পড়ব। তারপর আয়াতত আল্লাহে কইছে ফালাম তাকতুলুহুম, মন করে যাব ইয়াত কাতালা শব্দ আহি গল। তেনে এক মুখামুখি সংঘর্ষ হওঁতে, তেওঁলোকর হইতে মোকাবিলা হওঁতে, তেওঁলোকর হইতে কথার কটাকটি হওঁতে, তেওঁলোকর হইতে যুক্তি প্রদর্শন হওঁতে, এই গোটেই বিষয়বস্তুবুর কাতালা শব্দই দি প্রকৃততে ইয়াত অর্থ প্রকাশ করিব। গতিকে আল্লাহে কইছে ফালাম তাকতুলু হুম, প্রকৃততে তোমালোকে হিহতর হইতে সংঘর্ষ করা নাছিলা, ওয়ালা কিন্না, বরং আল্লাহ কাতালাহুম, বরং আল্লাহে প্রকৃততে হিহতর হইতে সংঘর্ষ লিপ্ত হয়েছিল, অথবা সিহঁতর সৈতে যে যুক্তি তর্ক তোমালোকে করেছিলা প্রকৃততে সেই যুক্তি তর্কর যুক্তি প্রকৃততে তোমালোকর নহয়, সেই যুক্তি প্রকৃততে আল্লাহর তরফর আল্লাহর হয়। বা তোমালোকে যদি সিহঁতর সৈতে কাজিয়া করেছা, সেই কাজিয়া প্রকৃততে তোমালোকে করা নাই, ওলা কিন্না লাহা কাতালুহুম, বরং সিহঁতর সৈতে আল্লাহে কাজিয়া করেছে। ওয়ামা রামাইতা, অমার রামাইতা, আর তোমালোকে আর তুমি একো প্রকৃততে থ্রো করা নাই, দলিওয়া। রামাইতা শব্দর অর্থ হয়েছে দলিওয়া। এতিয়া এই দলিওয়াক লৈ আমি বিভিন্ন ধরনের কাহিনী আমি কিতাববুর পড়িবলৈ পাও, কোনোবাই কয় বালি দলিয়াইছে, কোনোবাই কয় হিলগুটি দলিয়াইছে, কোনোবাই কয় মাটির লদি দলিয়াইছে। আমি সেই দিকবুরৰ পৰা কিছু আঁতৰি কোরআনের আয়াতে প্রকৃততে কি কইছে সেই দিকটোতে আমি মনোনিবেশ করব বিচাৰিছো। গতিকে ইয়াত কইছে ওয়ামা রামাইতা, তুমি দলিওয়া নাই, ইজ রামাইতা, যেতিয়া তুমি দলিয়াইছিলা প্রকৃততে তুমি দলিওয়া নাই, ওয়ালা কিন্নাল্লাহ, বরং আল্লাহে রামা, আল্লাহে দলিয়াইছিল। এতিয়া এই দলিওয়ার বিষয়টো আমি ফিজিক্যালও লব পারো, নতুবা কথার নিক্ষেপ, যেহেতু যুক্তি তর্ক মোকাবিলার ক্ষেত্রত বিভিন্ন ধরনের যুক্তি তর্কর কথাও আহিব পারে। গতিকে বিষয়বুর প্রকৃততে সকলবুর সাংঘাতিক এক ফিজিক্যাল বিষয় নহয়, বরং ই সাইকোলজিক্যাল, এই দিকটো আমি বুজার চেষ্টা করিব লাগিব। যি ওয়ারর বিষয় ইয়াত কই আছে, তেনে ধরনের প্রকৃততে ওয়ার, ফিজিক্যাল ওয়ার এবুর একু নহয়, বরং ই সাইকোলজিক্যাল ওয়ার, মানসিক যুদ্ধ প্রকৃততে।
যুক্তি তর্কৰে এই কোরআনৰ কথা কৈ তেওঁলোকৰ যুক্তি কাটি কেনেদৰে এই কোরআনৰ সত্যাসত্যতা প্রতিষ্ঠা করব পারে আর প্রতিষ্ঠা প্রকৃততে আল্লাহে করব এই কথাবুর আমি আগতে পাই আছো। গতি ইয়াত কইছে ওয়ামার রামাইতা তুমি একো দলিওয়া নাই, ই যে রামাইতা যেতিয়া দলিয়াইছিলা, ওয়ালা কিন আল্লাহ রামা বরং আল্লাহে দলিয়াইছিল। তারপর একটা আয়াততে কইছে ওয়ালি ইউবলিয়া আল মুমিনিনা মিনহু, তোমালোকর মাজর বিশ্বাসী সকলক ওয়ালি ইউবলিয়া মই প্রকৃততে টেস্ট করছো পরীক্ষা করছো, বালা আন হাসানা এক সুন্দর পরীক্ষার দ্বারা, ইন্নাল্লাহ সামিউন আলিম নিশ্চয় আল্লাহে সকল শুনে আর সকল জানে। জালিকুম এই তো তোমালোকর বাবে, ইতিমধ্যে আল্লাহে যিখিনি সহযোগিতা করার বিষয়ে কলে যে যদি তুমি সংঘর্ষ করেছা প্রকৃততে তুমি সংঘর্ষ করা নাই বরং আল্লাহে সংঘর্ষ করেছে, যদি তুমি যেতিয়া দলিয়াইছিলা প্রকৃততে তুমি দলিওয়া নাই আল্লাহে দলিয়াইছিলে, আর এই বিষয়বুর প্রকৃততে তোমালোকর মাজর যি সকল বিশ্বাসী এই বিশ্বাসী সকলর পরা আল্লাহে এক সুন্দর পরীক্ষা লওয়ার বাবেহে তেওঁলোকক টেস্ট করিবর বাবেহে এইবুর করা গৈছিল। গতিকে তারে প্রসঙ্গতারে কৈছে যা লিকুম এইবুর সহযোগিতা আল্লাহর, যা লিকুম তোমালোকর বাবে, ওয়া আন্নাল্লাহ মুহিনু যেহেতু আল্লাহে মুহিনু দুর্বল করে দিয়ে উইক করে দিয়ে, কাইদিল কাফিরিন অবিশ্বাসকারী সকলের যিমান পরিকল্পনা আছে এই পরিকল্পনাবুর প্রত্যক্ষভাবে আল্লাহে কৈছে যে আল্লাহে তেওঁলোকর সকলবুর পরিকল্পনা প্রকৃততে দূর করে দিয়ে, গতি তেওঁলোকর পরিকল্পনার স্ট্রেটেজির ফলরপরা তেওঁলোক যেতিয়া ফেইলার হয় অবভিয়াসলি তেতিয়া বিশ্বাসী সকলে তার ডমিনেট করার সুবিধা পাব, আর এই ডমিনেট করার ক্ষেত্রত যিমান ধরনের ঘটনা পরিঘটনা ঘটিছিল আল্লাহে কৈছে যে তোমালোকে একো করা নাই, কেবল তোমালোকে তার তোমালোকর অবস্থানগতভাবে তোমালোক আসিলা, যিমান যি তেওঁলোকৰ বিৰুদ্ধে কৰিবলগা হৈছিল প্ৰকৃততে আল্লাহে কৰি আছিল। তাৰপিছত কৈছে পৰৱৰ্তী আয়াতত ইন তাস্তাফতিহু, বিশ্বাসীসকলক কৈছে ইন তাস্তাফতিহু আৰু যদি তোমালোকে তোমালোকৰ সফলতা বিচাৰিছা, ফাকাদ জাআকুম আল ফাতহু, তেন্তে নিশ্চয় তোমালোকৰ প্ৰতি এই বিজয় আহি পৰিছে, ওয়া ইন তান্তাহু এই কথাখাৰ অবিশ্বাসকাৰীসকলৰ প্ৰতি আল্লাহে কৈছে। ইয়াত আয়াতৰ প্ৰথম অংশত বিশ্বাসীসকলৰ প্ৰতি কৈছে ইন তাস্তাফতিহু যদি তোমালোকে বিজয় বিচাৰিছা, ফাকাদ জাআকুমুল ফাতহা তেন্তে তো নিশ্চয় এই বিজয় তোমালোকৰ ওচৰত ইতিমধ্যে আহি গৈছে, ওয়া ইন তান্তাহু এতিয়া অবিশ্বাসকাৰীসকলৰ প্ৰতি আল্লাহে কৈছে ওয়া ইন তান্তাহু আৰু যদি তোমালোকে ক্ষান্ত হোৱা, ফাহুৱা খাইৰুল লাকুম তেন্তে সেইটো তোমালোকৰ বাবেই মংগল, ওয়া ইন তাউদ্দু আর যদি তোমালকে ঘুরি ঘুরি আহা, মানে আমি যেটা কো যে এই মোকাবিলার ক্ষেত্র ক্ষান্ত যদি হয়ে যায় অবিশ্বাসকারী সকল আল্লাহে কইছে হেতু তোমালকর বাবেই ভাল, কিন্তু ওয়াইন তাউদ্দু যদি তোমালকে ঘুরি আহা পুনর নাউদ আল্লাহে কইছে যে আমিও ঘুরি যাম, তেতিয়া ওয়ালান তুগনিয়া আনকুম আল্লাহে এই অবিশ্বাসকারীসকলৰ বিষয়ে প্ৰতি কৈছে ওয়ালান তুগনিয়া আনকুম তোমালোকৰ কোনো তোমালোকৰ লাভ নহয়, ফিআতুকুম সাইয়ান তোমালোকৰ এই দলৰ কোনো ক্ষেত্ৰতে তোমালোকৰ কোনো ধৰণৰ লাভালাভ নহয়, ওয়ালাও তাশুৰাত যদিও সংখ্যাগত দিশৰ পৰা তোমালোকে বহুত আছা, ওয়া আন্নাল্লাহ মাআল মুমিনিন যেহেতু আল্লাহ
মাল মুমিনিন আল্লাহ বিশ্বাসীসকলৰ হৈতে আল্লাহ আছে। গতিকে অবিশ্বাসকাৰীসকলক আল্লাহে সুবিধা দিছে, এতিয়া সুবিধা দি কৈছে যে তোমালোকে ইমানতে ক্ষান্ত যদি হোৱা তোমালোকৰ বাবেই ভাল, আৰু যদি ক্ষান্ত নহয় তোমালোকো যদি আহা আমাৰ হৈতে সংঘৰ্ষত লিপ্ত হ'বৰ বাবে, আমাৰ হৈতে কাজিয়া কৰিবৰ বাবে, আমাৰ হৈতে তৰ্কাতৰ্কি কৰিবৰ বাবে, তেন্তে আমিও আহিম ঘূৰি, আৰু তোমালোকৰ এই ক্ষেত্ৰত তোমালোকৰ কোনো দিশৰ পৰাই তোমালোকৰ কেতিয়াও তোমালোকৰ লাভ হ'ব নোৱাৰে, যিহেতু আল্লাহ বিশ্বাসীসকলৰ সৈতে আছে বুলি কৈছে। ৱা আন্না আল্লাহ মাআল মুমিনিনা, গতিকে বিশ্বাসীসকলৰ সৈতে আল্লাহ য'ত আছে তাত আৰু বিৰোধী পক্ষৰ বিজয়ৰ কৈশন দজনতে ৰাইজ আহিবই নোৱাৰে কেতিয়াও। তাৰ পৰৱৰ্তী আয়াতত কৈছে, ইয়া আইয়ুহাল্লাজিনা আমানু, হে বিশ্বাসীসকল, আতিউল্লাহ, আল্লাহক অনুসৰণ কৰা, আল্লাহে যিবোৰ কথা বতৰা কৈ আছে এই কথা বতৰাবোৰৰ প্ৰতি তোমালোকে অনুসৰণ কৰা, আল্লাহক, ৱা ৰাসূলাহু অৰ্থাৎ তেখেতৰ বাৰ্তাবাহকক, কাৰণ আল্লাহক আমি প্ৰত্যক্ষ অনুসৰণ কৰাৰ কোনো সুযোগ নাই। আমি যোৱাটো খণ্ডটো আমি কৈছিলো, গতিকে কৈছে ইয়া আইয়ুহাল্লাজিনা আমানু, হে বিশ্বাসীসকল, আতিউল্লাহ, আল্লাহক আনুগত্য কৰা, ৱা ৰাসূলাহু অৰ্থাৎ তেখেতৰ বাৰ্তাবাহকক, ৱালা তাৱাল্লা আনহু, আৰু তোমালোকে তাৰ পৰা কেতিয়াও তোমালোকে ঘূৰি নাহিবা, ৱা আনতুম তাসমাউন, যিহেতু তোমালোকে শুনিছা, অৰ্থাৎ আল্লাহ আৰু বাৰ্তাবাহকক যিহেতু অনুসৰণ আনুগত্য অনুসৰণ কৰিব কৈছে, তেতিয়া কৈছে ৱালা তাৱাল্লাও আনহু, গতিকে বাৰ্তাবাহকে কি কথা কৈছে তাৰ পৰা তোমালোকে কেতিয়াও ঘূৰি নাহিবা, ৱা আনতুম তাসমাউনা, যিহেতু তেখেতে কি কৈছে তোমালোকে শুনিছা, ৱালা তাকুনু, আৰু তোমালোক হৈ নপৰিবা, তোমালোক নহবা, কাল্লাজিনা, সেইসকলৰ দৰে, কালু সামিনা, যিসকলে কয় যে সামিনা, আমি শুনিলো, ৱাহুম লা ইয়াসমাউন, বৰং সিহঁতে একো শুনাই নাই। গতিকে আল্লাহে কৈছে তোমালোকে সেই লোকসকলৰ দৰে নহবা যিসকলে মুখেৰে কয় আমি শুনিলো, কিন্তু কাৰ্যক্ষেত্ৰত বৰং সিহঁতে একো শুনাই নাই। ইন্না সাররা সাররা দাওয়াবি ইন্দাল্লাহি, ইন্না নিশ্চয় সাররা একেবাৰে নিকৃষ্টতম, আল্লাহৰ দৃষ্টিত এই ভূপৃষ্ঠৰ ওপৰৰ জীৱ, সেইসকল জীৱ একেবাৰে নিকৃষ্টতম, যিসকল চুম্মুম বুকমুন, যিসকলে কলা আৰু বোবা, আল্লাজিনা লা ইউকিলুন, যিসকলে প্ৰকৃততে জানিবই নিবিচাৰে, এই কথাবোৰ চিন্তাই কৰিব নিবিচাৰে, তেনে লোকসকলক আল্লাহে কলা আৰু বোবা বুলি অভিহিত কৰিছে, আৰু আল্লাহে মন্তব্য দি কৈছে যে আল্লাহৰ দৃষ্টিত এই আল্লাহৰ সৃষ্টি কৰা পৃথিৱীৰ ভূপৃষ্ঠৰ ওপৰত থকা জীৱসকলৰ ভিতৰত সেইসকলে হৈছে একেবাৰে নিকৃষ্টতম আল্লাহৰ সৃষ্টি, যিসকলে কলা আৰু বোবা, আৰু এনে লোকসকলে প্ৰকৃততে আল্লাহৰ কথা বুজিবই নিবিচাৰে, জানাৰ ইচ্ছাই প্ৰকাশ নকৰে। গতিকে আলহামদুলিল্লাহ প্ৰিয় দৰ্শকবৃন্দ, আমাৰ আজিৰ এই অনুবাদ চৰ্চাৰ ধাৰাবাহিকতা আমি ইমানতে সমাপ্ত কৰিব বিচাৰিছো। ইনশাআল্লাহ পৰৱৰ্তী খণ্ডত আমি পৰৱৰ্তী আয়াতৰ পৰা আমি আগবাঢ়ি যোৱাৰ বাবে আমাৰ চেষ্টা অব্যাহত ৰাখিম।
রব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবায়না রাসূল ফাকতুবনা মা'আ আস-সাহিদীন ওয়ামা আলাইনা ইল্লাল বালাগ ওয়ামা তাওফীক ইল্লা বিল্লাহ সালামুন আলাইকুম।